Hello everybody, I am going to discuss about theme 2, kings, farmers and town. And now our time period is from 600 BCE to 600 CE. Ami aji alochona korim dui number topic to ami arambho korim second chapter to aru tar main topic to hoise raja কৃষক আৰু নগৰ আৰু আমাৰ যিটো টাইম পিৰিয়ড বান্ধি দিছে সেই টাইম পিৰিয়ডটো হৈছে 600 BC মানে খ্ৰীষ্টপূৰ্ব ষষ্ঠ শতিকাৰ পৰা খ্ৰীষ্টাব্দ ষষ্ঠ শতিকালৈ আৰু টুডেজ টপিক ইজ আমাৰ আজিৰ বিষয়টো হৈছে কিংছ ফাৰ্মাৰ্ছ এণ্ড টাউনছ ৰাইজ অফ মগধ আৰু টুডেজ টপিক ইজ ৰাইজ অফ মগধ Between the 6th and 4th centuries BCE, Magadha became the most powerful Mahajanapada. Then, causes for the rise of Magadha. Magadha was a region where agriculture was specially productive. Next, causes, iron mines were accessible and provided resources for tools and weapons. Next point is, Elephants were found in the forest and Ganga and its tributaries provided a means of ship and convenient communication. Gotike amar ajir topic to hoise rise of Magadha mane Magadhar utthan. Magadhar utthan to ketia hoisile between 6th and 4th century BC majot Magadhar utthan hoisile. Eta kio hobole pale? Magadha ami janu agote we have already discussed that Magadha was one of the Mahajanapadas among the 16 Mahajanapada e je 16 khon je Mahajanapad asile tar bitorot Magadhu ekhon asile kintu eta kotha hol Magad okole tar bisot keneke rise korile etu mapot chabole beshi subidha hobo ami ako eketai kotha india map khon jodi ami chaun je Magadhar jitu location আমাক কি বুলি কলে যে লোকেশনটো হৈছে মেপ আকোতে সদায় ডাইৰেকচনটো দিবা দেই নৰ্থ চাউথ ইষ্ট এণ্ড ৱেষ্ট এই ডাইৰেকচনকেইটা লাগিব এতিয়া মগধৰ লোকেশ্যনটো ক'লে যে মগধ ইজ লোকেটেড ইন মডাৰ্ণ বিহাৰ এইটো এৰিয়া তাৰমানে হয়নে এইটো আমাৰ নৰ্থ ইষ্ট এইটো নহয় তাৰ বাহিৰে এইটো এৰিয়াত মগধৰ লোকেশ্যনটো হৈছে এইটো এৰিয়াত মগধৰ লোকেশ্যন তাৰ কাৰণে তাৰ কজ দিছে কজেছ প্ৰথমতে আমি পাইছিলোঁ 16 ৰ পৰা ঠাইল থাকিলে ফ্ৰম 16 মহাজনপদ অনলি 4 এক্সিষ্টেড দে ৱেৰ অবন্তি বৎস কুশল এণ্ড মগধ ইন কোৰ্চ অফ টাইম ফ্ৰম দিছ 4 মহাজনপদজ অনলি মগধ এক্সিষ্টেড গতিকে আমাৰ এখন থাকিলে হয়নে অকল এই মগধ এৰিয়াটো থাকিলে তাৰ কাৰণটো কি বুলি কৈছে যে আমাৰ বেছিক নিডটো কি আমাক খাবলৈ খাদ্য লাগিব হয় নহয় গতিকে এগ্ৰিকালচাৰেল প্ৰডাক্টিভিটি তাৰ নাম্বাৰ ওৱান কষ্ট হৈছে যে তাৰ কৃষিৰ উৎপাদন এই এৰিয়াটোত বেছি হৈছিলে কিয় হৈছিলে কাৰণ এই এৰিয়াটোৰ মাজেদি আমাৰ গংগা নদীখন বৈ যোৱা নাই জানো কাৰণ গংগা নদীখন তাৰ এই এৰিয়াটোৰ মাজেদি বৈ গৈছে গতিকে ডেফিনেটলি নদীৰ পাৰত কি হ'ব তাৰ ফুড প্ৰডাকশ্যনটো বাঢ়িবই নেক্সট পইণ্টটো হৈছে নেক্সট কজেছ ফৰ দ্য ৰাইজ অফ মগধ ইজ দ্য এভেইলেবিলিটি অফ আইৰণ অ'ৰ দেন হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন আইৰণ অ'ৰ এণ্ড দ্য ৰাইজ অফ মগধ মগধৰ উত্থানত এই যে লুৰ খনিবিলাক যে আছিলে এই এৰিয়াটোত লুৰ খনি আছিলে তাৰ কাৰণটো কি বিকজ আইৰণটো অ'ৰ হেল্পছ আছ ফৰ প্ৰডাকশ্যন অফ ডিফাৰেণ্ট হাউচহোল্ড টুলছ বিভিন্ন ধৰণৰ আহিলা পাতি বনাব পাৰিছিল আমাৰ দৈনন্দিন ব্যৱহাৰৰ আহিলা পাতি ছেকেণ্ড পইণ্টটো দিছে যে ৱেপনছ নাও হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন ৱেপনছ এণ্ড দ্য ৰাইজ অফ মগধ মগধৰ উত্থানৰ লগত আমাৰ অস্ত্ৰ শস্ত্ৰৰ কিবা সম্পৰ্কটো কি সম্পৰ্ক আছেনে ডেফিনেটলি আছে কিয় ইন এনচিয়েণ্ট পলিটিক্স উই চি ডেট এ কিং বিকেম ম'ৰ এণ্ড ম'ৰ পাৱাৰফুল ৱেন হি কংকুৱেৰ্ড ম'ৰ এণ্ড ম'ৰ কিংডমছ তেওঁ তাৰমানে যিমান বেছি ৰাজ্য জয় কৰি আহিব তেওঁ সিমানে ডাঙৰ ৰজা হ'ব গতিকে ৰাজ্য জয় কৰিবলৈ কি লাগিব অস্ত্ৰ শস্ত্ৰটো লাগিবই লাগিবনে সেইকাৰণে যে এই এৰিয়াটোত যিহেতু আইৰণৰ তাৰমানে লুৰখনি যথেষ্ট আছিলে সেইটো কাৰণে নেক্সট পইণ্টটো আছে এলিফেণ্ট
এই এরিয়াটো যথেষ্ট হাবি জংঘল আছিলে গতিকে তাত এলিফেন্ট ইজ এন ইম্পৰ্টেণ্ট কম্পনেণ্ট অফ ৱাৰফেয়াৰ আমিতো জানো যুদ্ধ কৰিবলৈ তেতিয়া হাতী লাগিছিলে হয় নহয় গতিকে এই এৰিয়াটোত হাতী এভেইলেবল আছিলে আন এটা পইণ্ট হৈছে যে গংগা এণ্ড ইটছ ট্ৰিবিউটৰিজ এই এৰিয়াটোত গংগা নদী আছে আৰু গংগাৰ বিভিন্ন এই উপনৈবিলাক আছে এই নদী আৰু উপনদীবিলাকেদি কি হৈছিলে তাৰ যাতায়াত যথেষ্ট সুবিধাজনক হৈছিলে গতিকে আমাৰ এতিয়া আৰ্কিঅলজিষ্টবিলাকে কৈছে যে এই চাৰিটা কাৰণত মগধৰ উত্থান হৈছিলে দিজ আৰ দ্য মেইন কজেছ ফৰ দ্য ৰাইজ অফ মগধ কিন্তু দ্য বুদ্ধিষ্ট এণ্ড জৈন টেক্স গিভ দ্য ক্ৰেডিট টু থ্ৰী ৰুলাৰ্চ ফৰ দ্য ৰাইজ অফ মগধ দে ৱেৰ বিম্বিচাৰ বিম্বিচাৰ অজাতশত্ৰু এণ্ড মহাপদ্ম নন্দ দে ৱেৰ থ্ৰী ইম্পৰ্টেণ্ট ৰুলাৰ্চ অফ এনচিয়েণ্ট মগধ মগধৰ এই তিনিজন যথেষ্ট শক্তিশালী ৰজা আছিল এজনৰ নাম বিম্বিসাৰ এজনৰ নাম অজাতশত্ৰু আৰু আনজনৰ নাম মহাপদ্ম নন্দ নেক্সট টপিকটো হৈছে কেপিটেল অফ মগধ মগধ যে ৰাজ্য এখন হ'ল তাৰ এখন ৰাজধানী লাগিব গতিকে ফাৰ্ষ্ট কেপিটেল অফ মগধ ৱাজ দ্য ৰাজগৃহ ৰাজগৃহ ইজ এ কেপিটেল ইজ এ প্ৰাকৃত ৱৰ্ড আৰু ইট ইজ লোকেটেড ইন প্ৰজান ৰাজগিৰ ইন বিহাৰ তাৰপিছত কি হ'ল ৰাজগৃহৰ মিনিংটো কি হৈছে দ্য মিনিং অফ ৰাজগৃহ ইজ হাউচ অফ দ্য কিং ৰজাৰ যিটো ঘৰ ৰজা থকা ঘৰটো হৈছে ৰাজগৃহ তেওঁলোকৰ কেপিটেল নেক্সট পইণ্টটো হৈছে ইন দ্য 14th century বি চি ই দ্য কেপিটেল ৱাজ শ্বিফ্টেড টু পাটলিপুত্ৰ আৰু পাটলিপুত্ৰ লোকেশ্যনটো হৈছে প্ৰেজেণ্ট ডে পাটনা বিহাৰৰ পাটনা অঞ্চলত থকা তেতিয়া পাটলিপুত্ৰ নামেৰে জনা গৈছিলে আৰু তালৈ কি হৈছিলে এই ৰাজগৃহৰ পৰা পাটলিপুত্ৰলৈ তেওঁলোকে ৰাজধানী উঠাই নিছিলে এতিয়া নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো হৈছে এন এম আৰ্লি এম্পায়াৰ দ্য গ্ৰ'থ অফ মগধ কালমিনেটেড ইন দ্য ইমাৰ্জেঞ্চ অফ মৌৰিয়ান এম্পায়াৰ এখন মৌৰ্য সাম্ৰাজ্য হ'লগে আৰু ফাউণ্ডাৰ অফ দ্য মৌৰিয়ান এম্পায়াৰ চন্দ্ৰগুপ্ত মৌৰ্য এণ্ড এক্সটেনশ্যন অফ মৌৰিয়ান এম্পায়াৰ চন্দ্ৰগুপ্ত মৌৰ্য এক্সটেণ্ডেড কণ্ট্ৰল এজ ফাৰ নৰ্থ ৱেষ্ট এজ আফগানিস্তান এণ্ড বেলুচিস্তান কিং অশোকা অফ মৌৰিয়ান এম্পায়াৰ কংকুৱেড কলিংগ কলিংগ ক'ত আছে প্ৰেজেণ্ট ডে কোষ্টেল উৰিষ্যাত গতিকে আমি এতিয়া পইণ্টটো কি পালোঁ যে আমাৰ মেইন পইণ্টটো আছিলে ৰাইজ অফ মগধ এই মগধৰ উত্থান হৈছিলে হোৱাট ইজ মগধ মগধ ৱাজ এ স্মল কিংডম এমং দ্য 16 স্মল কিংডম এক্সিষ্টেড ইন এনচিয়েণ্ট ইণ্ডিয়া ইন দ্য 6th century বি চি ই মগধ ৱাজ ওৱান অফ ডেম আমাৰ খ্ৰীষ্টপূৰ্ব ষষ্ঠ শতিকাত ভাৰতত যি 16খন সৰু সৰু ৰাজ্য আছিলে তাৰ ভিতৰত মগধ আছিলে এখন তাৰ পৰা সেই 16খনৰ মাজত এখন আছিলে তাৰ পৰা চাবা গৈ কি হ'ল মগধ ইজ ওৱান এণ্ড অনলি কিংডম অকল এখন ৰাজ্য হ'ল নেক্সট পইণ্টটো হৈছে নেক্সট ডেভেলপমেণ্টটো হৈছে ফ্ৰম কিংডম টু এম্পায়াৰ ৰাজ্যৰ পৰা গৈ সাম্ৰাজ্য হ'ল তাৰমানে যথেষ্ট বিশাল এটা এৰিয়া আৰু সেই মৌৰ্য মগধৰ মগধান যিটো এম্পায়াৰ সেই সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিলে দ্য মৌৰিয়ান মৌৰিয়ানবিলাক হৈছে কোন হু এ দ্য মৌৰিয়াজ দ্য মৌৰিয় ৱাজ দ্য নেম অফ দ্য ডাইনেষ্টি তাৰমানে ৰাজবংশটোৰ নাম হৈছে মৌৰ্য আৰু তেওঁলোকৰ সাম্ৰাজ্য এখনৰ নাম হৈছে মৌৰ্য সাম্ৰাজ্য আৰু এই সাম্ৰাজ্যখন কোনে প্ৰতিষ্ঠা কৰিছিলে চন্দ্ৰগুপ্ত মৌৰ্যই আৰু চন্দ্ৰগুপ্ত মৌৰ্য আৰু তেওঁৰ নাতি অশোক মহাৰাজ অশোকে কি কৰিছিলে যথেষ্ট এটা ডাঙৰ এৰিয়ালে কি বুলি কৈছে চন্দ্ৰগুপ্ত মৌৰ্য এক্সটেণ্ডেড হিজ এম্পায়াৰ আপ টু বেলুচিস্তান এইটো হৈছে মগধ হয়নে ইয়াৰ পৰা আহি পাকিস্তান আফগানিস্তান এণ্ড বেলুচিস্তান এইটো এৰিয়ালৈকে সাম্ৰাজ্যখন বিস্তাৰ কৰিলে গতিকে যথেষ্ট এটা ডাঙৰ এৰিয়া হয়নে ইমানটো দূৰলৈ গৈছে আৰু অশোকে কলৈ কৰিলে ফ্ৰম কলিংগ হি কংকুৱেড কলিংগ হিয়াৰ ইজ কলিংগ মানে কোষ্টেল উৰিষ্যাত আছে বুলি কৈছে গতিকে ইয়াৰ পৰা ইয়ালৈ কি আছিলে এখন ডাঙৰ সাম্ৰাজ্য হ'ল গতিকে এতিয়া কি হ'ল আমি কি পালোঁ যে ৰাইজ অফ মগধ ফ্ৰম কিংডম টু এম্পায়াৰ আৰু এম্পায়াৰটো কি হৈছে মৌৰিয়ান এম্পায়াৰ আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ চন্দ্ৰগুপ্ত মৌৰ্য ঠিকে আছে আচ্ছা আমি যে এইখিনি কথা জানিলোঁ এইটো কেতিয়াৰ ভিতৰত হৈছিলে ফ্ৰম 6th to 4th century বি চি ই আচ্ছা তাৰ কাৰণে হোৱাট আৰ দ্য চ'ৰ্চেছ ফৰ দিছ ইনফৰ্মেশ্যন হোৱাট আৰ দ্য চ'ৰ্চেছ হুইচ গিভ আ ইনফৰ্মেশ্যন এবাউট দ্য ৰাইজ অফ মগধ মগধৰ উত্থানৰ বিষয়ে আমাক কি কোনখিনি তথ্য আছে আমাৰ হাতত আছে একাউণ্টছ অফ মেগাষ্টেনিছ মেগাষ্টেনিছ ইজ এ গ্ৰীক
এম্বেসাডর। নেক্সট হয়েছে অর্থশাস্ত্র বাই কৌটিল্য অর চাণক্য, হি ওয়াজ প্রবেবলি দ্য প্রাইম মিনিষ্টার অফ চন্দ্রগুপ্ত মৌর্য। দেন বুদ্ধিষ্ট লিটারেচার, জৈন লিটারেচার, পৌরাণিক লিটারেচার এন্ড ইনস্ক্রিপশন অফ অশোক। তারমানে আমাক মৌর্য সাম্রাজ্যৰ বিষয়ে কোনে আমাক তথ্য দিব, যে মেগাস্থেনিছ নামৰ গ্ৰীক এম্বেচাডৰজনৰ, গ্ৰীক ভ্ৰমণকাৰীজনৰ তেওঁ যিখিনি লিখনি তাৰ পৰা পাম, কৌটিল্যৰ অৰ্থশাস্ত্ৰৰ পৰা পাম, বৌদ্ধ সাহিত্য, জৈন সাহিত্য, আমাৰ পুৰাণসমূহ, আৰু মেইন পইণ্টটো হৈছে ইনস্ক্ৰিপশ্যন অফ অশোক। দেন আৱাৰ পইণ্ট ইজ হোৱাট ইজ দ্য ইনস্ক্ৰিপশ্যন, ইনস্ক্ৰিপশ্যন মানে অশোকে যিখিনি কথা তেওঁ লিখিছিলে, লিখিছে অশোক ওয়াজ দ্য ফাৰ্ষ্ট ৰুলাৰ হু ইনস্ক্ৰাইব হিজ মেছেজেছ অন ষ্টন চাৰ্ফেচেছ, নেচাৰেল ৰকছ, এজ ৱেল এজ পলিছড ৰুলাৰ্ছ পিলাৰ চৰি পুইলাৰ্ছ। তাৰমানে অশোকই হৈছে প্ৰথমজন ৰজা যি তেওঁ কি কৰিছিলে, তেওঁ কিছুমান মেছেজ লিখিছিলে। ক'ত লিখিছিলে সেই মেছেজবিলাক তেওঁ, যে শিলৰ উপৰিভাগত লিখিছিলে, তাৰপিছত প্ৰাকৃতিকভাৱে পোৱা শিলত লিখিছিলে, আৰু মসৃণ শিলৰ ওপৰত লিখিছিলে। দেন হোৱাই অশোক ইনস্ক্ৰাইব ইনস্ক্ৰিপশ্যনছ, অশোকেনো কিয় ইনস্ক্ৰিপশ্যনবিলাক লিখিছিলে। অশোক ইউজ দ্য ইনস্ক্ৰিপশ্যনছ টু প্ৰক্লেম হোৱাট হি আণ্ডাৰষ্টেণ্ড টু বি ধৰ্ম। পইণ্টটো চাবা, ধৰ্ম, ডি এইচ এ ডাবল এম এ, ধৰ্ম, নট ধৰ্ম। অশোকে ধৰ্ম বুজাবলৈ এই লিপিসমূহ লিখিছিলে, আৰু ধৰ্ম শব্দৰ দ্বাৰা অশোকে কি বুজিছে, বাই ধৰ্ম অশোক মিনছ ৰেচপেক্ট টুৱাৰ্ডছ এল্ডাৰ্ছ, জেনিয়াচিটি টুৱাৰ্ডছ ব্ৰাহ্মিনছ এণ্ড দোজ হু ৰিনাউন্স ৱৰ্ল্ডলি লাইফ, ট্ৰিটিং শ্লেভছ এণ্ড চাৰ্ভেণ্টছ কাইণ্ডলি, ৰেচপেক্ট ফৰ ৰিলিজন এণ্ড ট্ৰেডিশ্যনছ আদাৰ দেনছ ওৱানছ অ'ন। তাৰমানে যে অশোকে কিছুমান বাৰ্তা লিখিছিলে, ইনস্ক্ৰিপশ্যন অফ অশোক মানে কি, অশোকে কিছুমান বাৰ্তা দিছিলে। ক'ত লিখিছিলে সেই লিপিবিলাক, ক'ত লিখিছিলে, শিলৰ উপৰিভাগত লিখিছে, কিছুমান ক'ত লিখিছে প্ৰাকৃতিকভাৱে যিবিলাক শিল পায় তাত লিখিছে, আৰু কিছুমান কি ক'ত পাইছে, যে মিহি যিবিলাক শিলৰ চাৰ্ফেচ সেই চাৰ্ফেচৰ ওপৰত লিখিছে। তেওঁ কিয় লিখিছিলে, তেওঁ ধৰ্ম বা মানুহক বুজাব খুজিছিলে কি, যে ডাঙৰক সন্মান কৰিব লাগে, হয়নে, ব্ৰাহ্মণসকলক বা যিসকলে সংসাৰৰ মায়ামোহ হৰিছে জ্ঞানীসকলক সন্মান কৰিব লাগে, তাৰপিছত দাসসকলৰ প্ৰতি দয়ালু হ'ব লাগে, তেনেকুৱা ধৰণৰ কিছুমান তেওঁ মানুহক, তেওঁ প্ৰজাসাধাৰণক তেওঁ কিছুমান বাৰ্তা দিছিলে, সেইখিনি হৈছে ইনস্ক্ৰিপশ্যন। নেক্সট কথা হ'ল, ইনস্ক্ৰিপশ্যনটো লিখিলেই নহ'ব, তেওঁ কি লেংগুৱেজ লিখিছিলে, হোৱাট আৰ দ্য লেংগুৱেজেছ এণ্ড স্ক্ৰিপ্ট ইউজ বাই অশোক ইন হিজ ইনস্ক্ৰিপশ্যন, অশোকই তেওঁ লিপিত কি ধৰণৰ লিপি আৰু ভাষা ব্যৱহাৰ কৰিছিলে, মেইনলি হি ইউজ প্ৰাকৃত লেংগুৱেজ এণ্ড ব্ৰাহ্মী স্ক্ৰিপ্ট, বাট খাৰষ্টি, আৰমিক এণ্ড গ্ৰীক ইউজ ইন নৰ্থ ৱেষ্ট। তাৰমানে উত্তৰ পশ্চিম অঞ্চলটোত তেওঁ খাৰষ্টি, ব্ৰাহ্মী আৰু গ্ৰীক ব্যৱহাৰ কৰিছিলে, কিন্তু সাধাৰণতে তেওঁ প্ৰাকৃত ভাষাত লিখিছিলে আৰু ব্ৰাহ্মী লিপিত লিখিছিলে। নেক্সট পইণ্ট হৈছে যে ইমান ডাঙৰ এখন সাম্ৰাজ্য, হয়নে, ক'ৰ পৰা পালোঁ আমি, মৌৰিয়ান এম্পায়াৰ এক্সটেণ্ডেড ফ্ৰম কোষ্টেল উৰিষ্যা টু বেলুচিস্তান এণ্ড আফগানিস্তান, হয় নহয়, এটা বহুত ডাঙৰ এৰিয়াত এটাত এইটো আছে। এম্পায়াৰ এখন হ'লেই নহ'ব, সাম্ৰাজ্য এখন পতাটো, ৰাজ্য এখন জয় কৰাটো বহুত ইজি কথা, কিন্তু তাত সেইখন বৰ্তাই ৰখাটো টান, গম পাইছানে, গতিকে তেওঁ তাত থাকিবলৈ কি কৰিবলৈ, সাম্ৰাজ্যখন ধৰি ৰাখিবলৈ তাত এটা এটা ষ্ট্ৰং এডমিনিষ্ট্ৰেশ্যন লাগিব, এটা প্ৰশাসন লাগিব, প্ৰশাসনেহে এই গোটেই ইমান ডাঙৰ সাম্ৰাজ্যখন বৰ্তাই ৰাখিব পাৰিব। গতিকে মৌৰিয়ান এডমিনিষ্ট্ৰেশ্যনত মেইনলি আমি কি পাইছোঁ, তাত যদি চাওঁ আমি দেখিম, দেৰ আৰ ফাইভ পলিটিকেল চেণ্টাৰ্ছ ইন দ্য এম্পায়াৰ, দ্য কেপিটেল পাটলিপুত্ৰ এণ্ড এণ্ড প্ৰভিঞ্চিয়েল চেণ্টাৰ্ছ অফ টক্সিলা, উজ্জয়িনী, টছালি এণ্ড সুবৰ্ণগিৰি। নেক্সট পইণ্টটো হৈছে টক্সিলা এণ্ড উজ্জয়িনী ৱেৰ চিটুৱেটেড অন ইম্পৰ্টেণ্ট লং ডিষ্টেঞ্চ ট্ৰেড ৰোডছ, সুবৰ্ণগিৰি ৱাজ ইম্পৰ্টেণ্ট ফৰ টেপিং দ্য গ'ল্ড মাইন্স অফ কৰ্ণাটক। তাৰমানে যে তেওঁ এই এৰিয়াটোত, এই এৰিয়াটোতো পাটলিপুত্ৰখন আছেই, হয় নহয়, পাটলিপুত্ৰ আছে, তাৰ ওপৰতো তেওঁ কি কৰিছে, যে টক্সিলা এইটো এৰিয়া, উজ্জয়িনী আৰু ঠিক আছে কৰ্ণাটকলৈকে ধৰি তেওঁলোকৰ বেলেগ বেলেগ কি আছিলে, পলিটিকেল চেণ্টাৰ কিছুমান আছিলে, যাতে গোটেই এডমিনিষ্ট্ৰেশ্যনটো তেওঁলোকে কণ্ট্ৰল কৰিব পাৰে। তাৰ ভিতৰত কৈছে যে এই যিটো টক্সিলা এণ্ড উজ্জয়িনী, দিছ টু পইণ্টছ দে আৰ লোকেটেড ইন লং ডিষ্টেঞ্চ ট্ৰেড ৰোড। আচ্ছা, লং ডিষ্টেঞ্চ যে ট্ৰেড ৰোডত আছে, তাৰমানে বহুত দূৰ বাণিজ্যৰ মেইন চেণ্টাৰবিলাকত আছে, তাৰ পৰা কি লাভ হ'ব, কাৰণ
আমাৰ মেইন পইণ্টটো হৈছে যে আমাৰ পইণ্টটো হৈছে যে ৰাইজ অফ আৰ্লি ষ্টেটছ ইন আৰ্লি ষ্টেট ফৰ্মেশ্যন প্ৰচেছ ইন এনচিয়েণ্ট ইণ্ডিয়া, আমাৰ ভাৰতত যিটো ৰাজ্য গঠন প্ৰক্ৰিয়া তাৰ লগত আমাৰ লং ডিষ্টেঞ্চ ট্ৰেডৰ কিবা ৰিলেশ্যন আছে? ডেফিনেটলি ৰিলেশ্যন আছে, কাৰণ ইকনমিক প্ৰস্পেৰিটি ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ দ্য ডেভেলপমেণ্ট অফ এন এম্পায়াৰ। সাম্ৰাজ্য এখন প্ৰতিষ্ঠা কৰিলে নহ'ব, তাৰ বিকাশৰ কাৰণে কি লাগিব? অৰ্থনৈতিক উন্নয়ন লাগিব, আৰু অৰ্থনৈতিক উন্নয়নটো কেতিয়াকৈ হ'ব? বেপাৰ বাণিজ্যৰ যোগেদি হ'ব। গতিকে এই চেণ্টাৰ দুটা যে আছে বাণিজ্যিক পইণ্টত আছে, তাৰ ৰাস্তাৰ কাষত আছে, গতিকে এই পইণ্টৰ পৰা তাৰমানে ডেফিনেটলি বংগধৰ কি হৈছে? অৰ্থনৈতিক উন্নয়ন হৈছে। ঠিক তেনেকৈ এইটো সুবৰ্ণগিৰিৰ কথা কৈছে চাউথ ইণ্ডিয়াত। চাউথ ইণ্ডিয়াত আমি আগতে পাইছোঁ হৰপ্পান পিৰিয়ডত কি আছিলে, চাউথ ইণ্ডিয়াত গ'ল কোৰবিলাক আছিলে, গতিকে সোণৰ খনিবিলাক আছে, তাৰ পৰাও সুবিধা হ'ব। তাৰমানে দেশৰ মৌৰ্যবিলাকে কি চাইছে যে তেওঁলোকৰ সাম্ৰাজ্যখন বৰ্তাই থাকিবলৈ এডমিনিষ্ট্ৰেশ্যন বা ইকনমিক প্ৰস্পাৰিটি কেনেকৈ হ'ব সেইটো চিন্তা কৰিছিলে। নেক্সট তেওঁলোকে পইণ্টটো কি কৰিছিলে, কমিউনিকেশ্যন। বোথ লেণ্ড এণ্ড ৰিভাৰ এণ্ড ৰোডছ ৱেৰ এক্সিষ্টেড, তাৰমানে সাম্ৰাজ্যখনৰ যাতায়াত ব্যৱস্থাটো ভাল হ'ব লাগিব, তেতিয়াহে তাৰ শাসনটো সুদৃঢ় হ'ব। নেক্সট শাসনৰ কাৰণে আটাইতকৈ ইম্পৰ্টেণ্ট পইণ্টটো হৈছে কি, মিলিটাৰী এক্টিভিটিজ। মেগাষ্টেনিছ মেনচন এ কমিটি অফ ছিক্স চাব কমিটি উইথ ছিক্স চাব কমিটিজ ফৰ কোঅৰ্ডিনেটিং মিলিটাৰী এক্টিভিটি। তেওঁ মেগাষ্টেনিছে লিখি থৈ গৈছে যে সামৰিক বাহিনীত ছখন সৰু সৰু কমিটি আছিলে, এইকেইখন কি আছিলে, নেভি তাৰমানে নৌবাহিনীৰ কাৰণে এখন কমিটি, ট্ৰেন্সপৰ্ট যাতায়াতৰ কাৰণে এখন কমিটি, ফুড চলজাৰ্ছ পদাতিক সৈন্যৰ কাৰণে এখন কমিটি, হৰ্চেছ অশ্ববাহিনীৰ কাৰণে এখন কমিটি, চেৰিয়টছ ৰথ বাহিনীৰ কাৰণে এখন কমিটি, এণ্ড এলিফেণ্টছ তাৰমানে ঘোঁৰাৰ কাৰণে, চৰি হাতীৰ কাৰণে এখন কমিটি। আনটো হৈছে যে ইমান ডাঙৰ এম্পায়াৰ এখন কেনেকৈ ৰাখিছিলে, অশোক হোল্ড হিজ এম্পায়াৰ টুগেডাৰ বাই প্ৰপাগেটিং ধৰ্ম, হি এপইণ্টেড ধৰ্ম মহামাত্ৰছ টু স্প্ৰেড দ্য মেছেজ অফ ধৰ্ম। গতিকে আমি কি চালোঁ, এডমিনিষ্ট্ৰেশ্যন ফাৰ্ষ্ট পালোঁ আমি, এণ্ড আৰ্লি এম্পায়াৰ এখন ডাঙৰ সাম্ৰাজ্য হ'ল, কিন্তু সাম্ৰাজ্যখন বৰ্তি থাকিবলৈ ফৰ দ্য এক্সিষ্টেঞ্চ অফ দ্য এম্পায়াৰ এডমিনিষ্ট্ৰেশ্যন ইজ ভেৰি এচেঞ্চিয়েল। গতিকে এটা তাৰ সুদৃঢ় প্ৰশাসনটো কেনেকৈ দিলে, ফাৰ্ষ্ট তেওঁলোকৰ দেহে মেনি এডমিনিষ্ট্ৰেটিভ হেডকোৱাৰ্টাৰ্ছ, তাৰপিছত আহিলে কি কমিউনিকেশ্যন ছিষ্টেম ডেভেলপড ইন মগধ, তাৰপিছত আহিলে কি ৱেল অৰ্গেনাইজ মিলিটাৰী ছিষ্টেম, এণ্ড কি আছিলে যে ইকনমিক ডেভেলপমেণ্ট হৈছিলে, আৰু কি আছিলে যে তেওঁলোকৰ মাজত হি এপইণ্টেড ধৰ্ম মহামাত্ৰছ। ধৰ্ম মহামাত্ৰছ আৰু দ্য স্পেচিয়েল অফিচাৰ, যে কিছুমান বিশেষ বিষয়া নিয়োগ কৰিছিলে কি কৰিব, ফৰ দ্য প্ৰপাগেশ্যন অফ ইজ ধৰ্ম। গতিকে কি হ'ল যে মৌৰ্যসকলৰ সাম্ৰাজ্যখন কি কাৰণে বৰ্তি থাকিব পাৰিলে, যে এন আৰ্লি এম্পায়াৰ মৌৰিয়ান এম্পায়াৰ এক্সিষ্টেড ফৰ দ্য এফিচিয়েণ্ট ৰুলাৰ লাইক চন্দ্ৰগুপ্ত মৌৰ্য এণ্ড অশোক। ডেটছ অল ফৰ টুডে, থেংক ইউ।